পুনৰস্বাগতম গ্ৰাহকক মাধমাৰ হুধাই বজাৰত হুৰাহুৰে বাঢ়িছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম আকাশলংঘী মূল্যবৃদ্ধি ৰোধ কৰাত সম্পূৰ্ণ ব্যৰ্থ হৈছে ৰাজ্য চৰকাৰ ইপিনে অস্বাভাৱিক মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বজাৰত হুৰাহুৰে বাঢ়িছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম অস্বাভাৱিক মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ আলু পিঁয়াজৰ পৰা কণী মিঠাতেললৈ সকলো সামগ্ৰীৰে দাম বঢ়াৰ সময়তেই আত্মসমৰ্পণ কৰিছে যোগান মন্ত্ৰীয়ে নৱেম্বৰলৈ নাহে ভাল দিন পিঁয়াজ মূলতঃ নাছিকত উৎপন্ন হয় 50% পিঁয়াজ নাছিকতেই উৎপন্ন হয় এই যোৱা কেইদিনমানত তাৰমানে যিটো পানী তাত হৈছে প্ৰায় 8-10 দিন তাতে পানী হৈছে তাৰমানে এতিয়া এটা ফচল এটা তাত হৈ আছে এই ফচলটো তাৰমানে নৱেম্বৰত এইটো বস্তুটো তাৰমানে চয়ন কৰি উঠে কিন্তু এই ফচলখিনি গোটেইখিনি নষ্ট হৈছে যাৰ ফলত এইবাৰ তাৰমানে পিঁয়াজৰ নাটনি হোৱাৰ এটা পূৰ্ণ সম্ভাৱনা আছে মূল্যবৃদ্ধিৰ জুয়ে সমানে দহিছে ব্যৱসায়ীৰ লগতে গ্ৰাহকক প্ৰভাৱ পৰিছে সৰ্বস্তৰত আজি মানে আলু আৰু পিঁয়াজৰ দামটো বাঢ়িয়ে আছে এইটো আপোনাৰ আগ্ৰাটো আনিছোঁ আজি 36 আলু আৰু এইটো আনিলোঁ 32 বাঙাল আলুটো এনেকুৱা দাম হৈ আছে সদায়ে আছে পিঁয়াজ আনিলোঁ আপোনাৰ 38-39 এনেকৈ যায় আছে গোটেইটো কৰিবই গ্ৰাহকতে চব ডেইলি যদি আলু আৰু পিঁয়াজৰ দামটো এনেকৈ বাঢ়িয়ে আছে আমাৰ বিক্ৰী কৰাটো অসুবিধা হৈ আছে কেন্দ্ৰীয় চৰকাৰে প্ৰণয়ন কৰিলে খাদ্য সুৰক্ষা সংশোধনী আইন আৰু কৃষক আইন এতিয়াৰে পৰা অত্যাৱশ্যকীয় সামগ্ৰী নহয় চাউল দাইল মিঠাতেলৰ দৰে সামগ্ৰীও আৰু তাৰ পিছতেই একে ৰাতিতে যেন নিয়ন্ত্ৰণহীন হৈ পৰিল বজাৰ কেন্দ্ৰীয় চৰকাৰৰ এই নীতি তথা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি সাব্যস্ত হ'ল প্ৰতিবাদ এ জি ৱাই চি পিৰ মহানগৰ সমিতিয়ে মহানগৰীৰ আমবাৰীত সাব্যস্ত কৰে প্ৰতিবাদ দাহ কৰে যোগান মন্ত্ৰীৰ প্ৰতিকৃতি চৰকাৰখনে আমাক দুই ফালৰ পৰা মাৰি আছে আজি লকডাউনৰ ফলত অসমৰ জনসাধাৰণ কৰ্মহীনতাত ভুগি আৰ্থিক সংকটত ভোগ কৰি থকাৰ সময়তে অত্যাৱশ্যকীয় সামগ্ৰীৰ ইমানেই মূল্য বৃদ্ধি কৰিছে যে আজি সাধাৰণ জনতা চলিব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে যোগান দিয়া সম্পূৰ্ণ নিৰ্লিপ্ত ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰা আটাইকেইগৰাকী প্ৰতিবাদকাৰীক আটক কৰে পানবজাৰ আৰক্ষীয়ে মহানগৰীৰ দৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰে এ জি ৱাই চি পিয়ে উজনিৰ পৰা নামনিলৈ ডিগবৈ তিনিচুকীয়া নাহৰকটীয়াৰ পৰা মঙলদৈ নলবাৰীলৈ বিভিন্ন স্থানত দেখা গ'ল প্ৰতিবাদ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 2021ত কংগ্ৰেছ এ আই ডি এফ মিত্ৰতাৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ব কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতাক প্ৰত্যুত্তৰ দিবলৈ 1.5 ডজন বিজেপিৰ সংখ্যালঘু নেতা সাজু হৈছে নিৰ্বাচনলৈ প্ৰায় 18টা সমষ্টিত বিজেপিয়ে প্ৰক্ষেপ কৰিব পাৰে সংখ্যালঘু নেতা এই বিশেষ ৰিপৰ্ট আগবঢ়ায় বিদ্যালয় স্বাজিৰ দ্য প্ৰাইম টাইমছৰ পৰা নমস্কাৰ কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতাত আউল লগাবলৈ সাজু বিজেপি 1.5 ডজন নেতাই বান্ধিছে টঙালি ৰাজ্যৰ 18টা সমষ্টিত সংখ্যালঘু প্ৰাৰ্থী থিয় কৰাব গেৰুৱা বাহিনী কংগ্ৰেছ আৰু এ আই ডি এফৰ এক প্ৰকাৰ মিত্ৰতা খাপাল আৰু এই সময়তে বিজেপিয়ে প্ৰস্তুত কৰিছে ব্লু প্ৰিণ্ট কেনেধৰণে সংখ্যালঘু ভোটাৰক বিভাজিত নোহোৱাকৈ ৰাখিব পাৰি তাৰ বাবে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে বিজেপিয়ে আৰু গেৰুৱা দলটোৱে প্ৰায় 1.5 ডজন লোকক ইতিমধ্যে সাজু কৰিছে 18টা সমষ্টিত কংগ্ৰেছ আৰু এ আই ডি এফে মিত্ৰজোঁট গঠন কৰি অৱতীৰ্ণ হ'ব 2021ৰ নিৰ্বাচনত সংখ্যালঘু ভোটাৰৰ ভোট যাতে বিভাজন নহয় সেই ৰণকৌশলেই ল'ব বিচাৰিছে বিৰোধী দল দুটাই পিছে গেৰুৱা দল বিজেপিয়েও প্ৰস্তুত কৰিছে ব্লু প্ৰিণ্ট সমষ্টি 4 নম্বৰ দক্ষিণ কৰিমগঞ্জ সমষ্টিটোত বিজেপিয়ে প্ৰক্ষেপ কৰিব পাৰে ইকবাল হুছেইনক এ আই ডি এফৰ দখলত থকা 6 নম্বৰ হাইলাকান্দি সমষ্টিত বিজেপিয়ে প্ৰক্ষেপ কৰিব পাৰে আমজাদুল হুছেইন মজুমদাৰ বা হুমৰাণ আহমেদক 10 নম্বৰ সোণাই সমষ্টিত পুনৰ প্ৰক্ষেপিত হ'ব বিধানসভাৰ বৰ্তমানৰ উপাধ্যক্ষ আমিনুল হক লস্কৰ মানকাছৰত জাহাংগীৰ আলম মণ্ডল দক্ষিণ হালমৰাত প্ৰাক্তন মন্ত্ৰী আমিনুল ইছলাম ধুবুৰীত মতিউৰ ৰহমান পশ্চিম বিলাসীপাৰাত শ্বাহজাহান আলী পূব গোৱালপাৰাত মমিনুল আৱাল পশ্চিম গোৱালপাৰাত আব্দুল ৰহিম জিব্ৰান ঠিক একেদৰে জলেশ্বৰ জনিয়া বাঘবৰ ছয়গাঁও দলগাঁও ধিং ৰূপহী চামগুৰি যমুনামুখৰ বাবেও বিজেপিয়ে সাজু কৰি ৰাখিছে প্ৰাৰ্থী জলেশ্বৰত ওছমান গনি
জনিয়াত শহীদুল ইসলাম, বাগপুরত মুক্তার হুসেন খান। যদিহে কংগ্রেসের দখলত থাকা ছয়গাঁও সমষ্টি অগপক দলীয় নেতৃত্বই প্রধান নকরে তেতিয়া ছয়গাঁও সমষ্টির প্রার্থী হব পারে মতিউর রহমান ওরফে বুবু, দলগাঁওত তবিবুর রহমান, ঢিঙত হাজিগলিলুর রহমান, রূপহীত নাসির হুসেন বা সালমা জেসমিন, যমুনামুখত নজবুল আলম লস্কর। ইফালে সামগ্রী সমষ্টি অগপক এড়ি দেব বলে চর্চা চলি থাকার বাবে সমষ্টিট সম্প্রতি কোনো সংখ্যালঘু নেতায় চলা নাই নির্বাচনী কুচকাওয়াজ। লগতে ছয়গাঁও আর যমুনামুখো অবশ্যই শেষ মুহূর্তত অগপক এই দিয়ার সম্ভাবনা প্রবল। রাজু বড়ুয়া রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। সূর্য সিমেন্ট ব্যবহার করলে ঘর